72 ঘণ্টাৰ পিছত সঞ্জু দাসৰ মৃতদেহ উদ্ধাৰ ব্ৰহ্মপুত্ৰৰ নৈত উদ্ধাৰ হৈছে চক্ৰ বিষয়ৰ মৃতদেহ দুৰ্ঘটনা সংঘটিত হোৱা 1 কিলোমিটাৰ দূৰৈত উদ্ধাৰ বিষয়াগৰাকীৰ মৃতদেহ ধুবুৰীৰ নাও দুৰ্ঘটনাত সন্ধানহীন হৈ আছিল ৰাজচক্ৰ বিষয়া সঞ্জু দাসৰ মৃতদেহ তিনিদিনৰ মূৰত এতিয়া উদ্ধাৰ হ'ল ধুবুৰীৰ ৰাজচক্ৰ বিষয়াৰ মৃতদেহ যিহেতু খন্তেক পূৰ্বে উদ্ধাৰ হৈছে ৰাজচক্ৰ বিষয়া সঞ্জু দাসৰ মৃতদেহ ব্ৰহ্মপুত্ৰৰ নৈত উদ্ধাৰ হৈছে সঞ্জু দাসৰ মৃতদেহ আনহাতে ৰাজচক্ৰ বিষয়াৰ মৃতদেহ খন্তেক পূৰ্বে অনা হয় ধুবুৰীলৈ এই মুহূৰ্তৰহে গুৰুত্বপূৰ্ণ খবৰ পুনৰবাৰ জনাইছো अभी है मतलब अराउंड 500-1000 मीटर्स डाउनस्ट्रीम मिला है और पूरा जॉइंट एफर्ट लगाया हमारा SDRF NDRF और BSF पूरा मिलके निकाला है और ये है मतलब इट इज़ अ वेरी सैड थिंग एंड हमने सबको जो जो इन्फॉर्म करना था सबको इन्फॉर्म कर दिया और अभी मेडिकल कॉलेज में लेके जाएंगे और बाकी जो एम्बॉल्मिंग प्रोसेस जो भी करना है और जो भी सरकारी कार्रवाई करना है करवा के उसको हम बॉडी को हम कछार भेजेंगे परियाल का उनका ब्रदर एक है और ब्रदर इन लॉ दोनों इधर ही है और एक हम एक ऑफिसर भी साथ में भेजेंगे গৌৰীপুৰৰ পৰা সাহাবুদ্দিন মোল্লা ৰিপৰ্ট মাই নিউজ এনি স্কডেমি এন অনলাইন লাৰ্ণিং এপ এতিয়া পঢ়া হ'ব সহজ নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট JEE APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত এতিয়া পঢ়া হ'ব সহজ